নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ গিলাচ পিঠাৰ এটা বহুতেই ধুনীয়া ৰেচিপি। এই পিঠাটো বনাবৰ কাৰণে মই ইয়াত ময়দা, পিঠাগুড়ি, আটা একোৱেই ব্যৱহাৰ কৰা নাই। কেঁচা আলু দি পেলাই মই আজিৰ এই পিঠাটো বনাইছোঁ আৰু এই পিঠাটো আপুনি চাহৰ লগত খাব পাৰে বা আবেলি যেতিয়া সৰু সুৰা ভোক লাগে সেই ভোকতো আপুনি এই পিঠাটো বনাই পেলাই খাব পাৰে। ৰাতিপুৱা নাস্তাটো খাব পাৰে বা টিফিনতো দিব পাৰে। সকলো টাইমতে আপোনাৰ ইচ্ছা অনুসৰি পিঠাটো বনাব পাৰে। বনাবলৈও একেবাৰে সহজ। গিলাচ পিঠাৰ এই ৰেচিপিটো বনাবৰ কাৰণে মই 4টা আলু লৈ লৈছোঁ মিডিয়াম চাইজৰ। আলুকেইটা মই মিহি মিহিকৈ এটা মিক্সাৰ জাৰত কাটি ল'ম আৰু ইয়াত মই এড কৰিছোঁ এটা কেঁচা জলকীয়া। জলকীয়াটো মই মিহিকৈ কাটি লৈছোঁ আৰু 1 ইঞ্চি আদাও মই ইয়াত কাটি দিছিলোঁ। সেইকেইটা এড কৰোঁতে মোৰ কেমেৰাটো অফ হৈ গ'ল কিবা কাৰণত। আৰু ইয়াত আপোনালোকে আলুকেইটা যদি ডাঙৰ চাইজৰ লয় তেতিয়াহ'লে এটা আলু ল'লেও হ'ব। আৰু এইখিনিত মই অকণমান পানী এড কৰি পেলাই গোটেই আলুখিনি এটা পেষ্টৰ নিচিনাকৈ পিচি ল'লোঁ। ইয়াত পানী বহুত বেছি প্ৰয়োজন নহয় বা বহুত বেছি পানী এড কৰিবও নালাগে, মানে আলুকেইটা পিছাৰ কাৰণে জৰুৰত অনুসৰি পানী এড কৰিব লাগে। মোৰ 2-3 চামুচমান পানী মই এড কৰিছিলোঁ আৰু ইয়াত মই এতিয়া 1 বাতি চুজিও এড কৰি দিছোঁ। সোৱাদ অনুসৰি নিমখ এড কৰিম আৰু এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। মিলাই পেলাই মই এইখিনি আধা ঘণ্টামানৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম, কাৰণ চুজিটো অলপমান ফুলিব। মই যেতিয়া চুজিখিনি মিলাই আছিলোঁ তেতিয়া মই অকণমান বেছি ডাঠৰ নিচিনা পালোঁ, কাৰণ চুজিয়ে পানী শুহিব। তাৰ কাৰণে মই 2-3 চামুচমান পানী আৰু এড কৰি দিছোঁ। এড কৰি পেলাই মই এইখিনি এতিয়া মিলাই ল'ম। মিলাই পেলাই ছাইড কৰি পেলাই থৈ দিম ঢাকি পেলাই আধা ঘণ্টামানৰ কাৰণে। চুজিখিনি ফুলে মানে মই ইয়াত ৰেডি কৰি ল'ম। এটা ডাঙৰ চাইজৰ মই বিলাহী লৈ লৈছোঁ আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ লৈ লৈছোঁ। এইখিনি মই একদম মিহি মিহিকৈ কাটি ল'ম। যিমান পাৰে সিমান মিহিকৈ কাটি ল'ব লাগে। বা ইয়াত যদি কিবা বেলেগ গাজৰ, বিন আপোনালোকে দিব বিচাৰে, নিজৰ মন পচন্দ চব্জিও এড কৰিব পাৰে, ভাল লাগে খাবলৈ। আৰু এয়া চাওক মোৰ চুজিখিনিও ফুলি গ'ল। এতিয়া মই ইয়াত মিহিকৈ কাটি থোৱা বিলাহী আৰু মিহিকৈ কাটি থোৱা পিঁয়াজ এড কৰিছোঁ। পিঁয়াজ আৰু বিলাহী এড কৰাৰ পিছত ইয়াত মই আধা চামুচতকৈ কম হালধি পাউডাৰ এড কৰি দিছোঁ। হালধি পাউডাৰটো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দিব পাৰে, কাৰণ যদি হালধি পাউডাৰটো বেছিকৈ দিয়ে ইয়াৰ কালাৰটো অকণমান বেছি ডাঠ হৈ আহে। প্ৰথমতে হালধীয়া হ'ব, পিছত ৰঙা হৈ যাব, তেতিয়াও ভাল লাগে দেখিবলৈ। কিন্তু মই মানে ইমান ডাঠ কালাৰ বিচৰা নাছিলোঁ, সেইকাৰণে মই অকণমান দিছোঁ যাতে অকণমান লাইট কালাৰ এটা আহে আৰু তাৰ কাৰণে। এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। চুজিখিনি মিলাই হোৱাৰ পিছত মই এইখিনি অকণমান সময়ৰ কাৰণে ছাইড কৰি পেলাই থৈ দিম। সিমান দেৰিলৈ মই 3টা গিলাচ লৈ লৈছোঁ। গিলাচটো আপোনালোকৰ নিজৰ ইচ্ছা অনুসৰি ল'ব পাৰে, ডাঙৰ সৰু যি লয়। মই এইটো মিডিয়াম চাইজৰ গিলাচ হয়, ষ্টীলৰ গিলাচেই ল'ব খালি। আৰু গিলাচকেইটাত মই অকণমান তেল এড কৰি পেলাই এইটো ভালদৰে গ্ৰীজ কৰি ল'ম। তেল দি পেলাই গ্ৰীজ জৰুৰ কৰিব, নহ'লে পিছত পিঠাটো উলিয়াবলৈ অকণমান টান হ'ব নহ'লে। মই আজিৰ এই পিঠাটো গিলাচত বনাইছোঁ, অকণমান দেখিবলৈ ভাল লগাৰ কাৰণে। আপোনালোকে গিলাচৰ সলনি এইটো কেক টিনতো বনাব পাৰে, মানে ভাপত সিজাব লাগিব ন আমি পিঠাটো, তাৰ কাৰণে আপোনালোকে কেক টিন ব্যৱহাৰ কৰিব পাৰে বা ষ্টীলৰ কিবা এখন প্লেটো লৈ ল'ব পাৰে, তেনেকৈও বনাব পাৰে। আৰু মোৰ গিলাচকেইটা গ্ৰীজ হৈ গ'ল। হৈ যোৱাৰ পিছত এইটো এতিয়া ফুলিবৰ কাৰণে মই ইয়াত আধা চামুচতকৈ বেছি, মানে 1 চামুচতকৈ অকণমান কম আৰু ইনো এড কৰিছোঁ। ইনো সলনি আপোনালোকে ইয়াত চৌদা খাৰো এড কৰিব পাৰে। চৌদা খাৰ এড কৰিলে আধা চামুচ চৌদা খাৰ এড কৰি দিব। ইনো এড কৰি পেলাই চুজিখিনি বহুত বেছি মিলাব নালাগে, খালি মানে মিলাইহে দিব লাগে এবাৰ। আৰু তাৰপিছত লগতে মই গিলাচকেইটাত আধালৈকে ভৰি ল'ম। ইয়াত আমি ইনো এড কৰিছোঁ যেতিয়া এইটো ফুলিব ন, আৰু যেতিয়া আমি গোটেই গিলাচটোত যদি ভৰাই দিওঁ তেতিয়াহ'লে এইটো ফুলি পেলাই বাহিৰলৈ ওলাই আহিব আৰু আমাৰ পিঠাটো মন পচন্দৰ নহ'ব, মানে ভাল নহ'ব। আৰু সেইকাৰণে এইটো আধালৈকে ভৰাই ল'ম। ইয়াত মোক আৰু এটা গিলাচৰ প্ৰয়োজন হৈ গ'ল, মানে মোৰ টোটেল 4টা গিলাচ হৈ গ'ল, কাৰণ মোৰ গিলাচকেইটা বহুত বেছি ডাঙৰ চাইজৰ নাছিলে, মিডিয়াম চাইজৰ গিলাচ আছিলে। আনফালে মই এতিয়া এটা ডাঙৰ বাচনত পানী গৰম কৰি লৈছোঁ। ইয়াত মই পানীখিনি ভালদৰে উতলাই লৈছোঁ আৰু পানীখিনি উতলি যোৱাৰ পিছত মই এডাল ষ্টেণ্ড থৈ দিছোঁ। ষ্টেণ্ড থৈ পেলাই মই গিলাচকেইটা এটা এটাকৈ গিলাচ তাত থৈ যাম, মানে আমি গিলাচকেইটা ভাপত সিজাম ন আজিৰ পিঠাটো, সেইকাৰণে। ইয়াত আপোনালোকে ষ্টিমাৰো ব্যৱহাৰ কৰিব পাৰে বা ডাঙৰ বাচনত জেগাত আপোনালোকে কেৰাহীও ল'ব পাৰে। আৰু এইটো এতিয়া ঢাকি পেলাই মই 20 মিনিটৰ কাৰণে সিজিবলৈ দিম, ল' টু মিডিয়াম ফ্লেমত। 20 মিনিট হোৱাৰ আগত এবাৰ মই চেক কৰিছিলোঁ। চেক কৰোঁতে দেখিছোঁ গিলাচ এটা মানে পৰিও আছে, সেইটোও মই পুনাই দিছোঁ। আৰু এই প্ৰচেছ মানে এনেকৈ ভাপত সিজাই ল'লে গিলাচকেইটা গৰম হৈ নাযায়, কাৰণ আমি ইয়াত পানী এড কৰিছোঁ, হাতে চুব পাৰে। আৰু 20 মিনিটৰ আগতে মানে 17 মিনিটমান হওঁতে মই এইটো এবাৰ চেক কৰিছিলোঁ। চেক কৰোঁতে এডাল টুথপিক দি চেক কৰিছিলোঁ। চেক কৰোঁতে মোৰ টুথপিকডালত অকণমান লাগি আহিছে, আৰু মানে মই 3 মিনিটমানৰ কাৰণে এইটো আকৌ এবাৰ ঢাকি পেলাই থৈ দিলোঁ সিজিবলৈ। টোটেল 20 মিনিট হৈ গ'ল। আৰু 20 মিনিটত এইবাৰ যেতিয়া মই চেক কৰিছোঁ, চেক কৰোঁতে মোৰ পূৰা টুথপিকডাল পূৰা ক্লিন হৈ আহিছে, মানে আমাৰ এই পিঠাটো হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু এইটো উলিয়াই পেলাই ঠাণ্ডা হ'বলৈ দিম, একদম পূৰা ঠাণ্ডা কৰি ল'ম। আৰু ইয়াত মোৰ গিলাচ পিঠাকেইটা ঠাণ্ডা হৈ গ'ল। এতিয়া মানে গিলাচকেইটা তললৈকে মই হাতে চুব পৰা হৈ গ'লোঁ। এতিয়া মই এখন চুৰি ল'ম, চুৰি লৈ পেলাই গিলাচৰ কিনাৰকেইটা অকণমান মানে কাটি দিম, যাতে এইটো মানে সহজভাৱে ওলাই আহে আৰু গিলাচটোৰ পৰা।
এই পিঠাটো ঘৰত এবাৰ ট্ৰাই কৰি চাব, আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব আৰু বনাবলৈও একেবাৰে সহজ, মানে একো যিসকলে মানে কুকিং নাজানে তেওঁলোকৰ কাৰণেও এই পিঠাটো বনাবলৈ সহজ, তেওঁলোকেও বনাব পাৰিব। আৰু এয়া চাওক মই গিলাচটোৰ পৰা পিঠাটো উলিয়াই ল'লোঁ। গিলাচটোৰ পৰা পিঠাটো উলিয়াবৰ কাৰণে মই গিলাচটোৰ পিছপানে অকণমান মানে হাতে টেপ টেপ কৰি দিছিলোঁ। এতিয়া কিমান ধুনীয়াকৈ ওলাই আহিছে এই পিঠাটো। এই পিঠাটো বনাই আপুনি এয়াৰ টাইট কণ্টেইনাৰত বন্ধ কৰি পেলাই এসপ্তাহৰ কাৰণে ৰাখিবও পাৰে, বেয়া নহয়। আৰু যেতিয়া মন যায় তেতিয়া এইটো ফ্ৰাই কৰিও খাব পাৰে বা তড়কা লগাইও খাব পাৰে বা এনেকৈও খাব পাৰে। পিঠাটো বনাই আপুনি টিফিনতো দিব পাৰে, ল'ৰা ছোৱালী বা লাঞ্চতো দিব পাৰে, সকলো টাইমতে দিব পাৰে। বহুতেই ভাল লগা এটা ৰেচিপি হয়, এবাৰ ঘৰত ট্ৰাই কৰি চাব। আৰু ইয়াত চাওক মোৰ পিঠাকেইটা ওলাই গ'ল, কিমান ধুনীয়াকৈ ওলাই গৈছে পিঠাকেইটা, এটা পিঠাও ভাঙা নাই নহয়নে বাৰু। খালি এটা কথাই ধ্যান ৰাখিব, পিঠাটো বনাবলৈ সহজ। গিলাচকেইটা যেতিয়া আমি বেটাৰটো এড কৰিম নহয়, তাৰ আগত গিলাচকেইটা তেল দি পেলাই ভালদৰে গ্ৰীজ কৰি ল'ব, তেতিয়া মানে একেবাৰে সহজভাৱে ওলাই আহিব এই পিঠাটো। এই পিঠাটো আপুনি ইচ্ছা কৰিলে এনেকৈও খাব পাৰে বা এনেকৈ আপুনি গোটা গোটা অকণমান তড়কা লগাইও খাব পাৰে বা আপুনি এইটো ডিপ ফ্ৰাইও কৰিব পাৰে, মানে যেনেকৈ খাবলৈ বিচাৰে তেনেকৈয়ে খাব পাৰে। কিন্তু মই আজি এই পিঠাটো অকণমান তড়কা লগাম, তড়কা লগাবৰ কাৰণে মই পিঠাটো কাটি ল'ম। এটা পিঠাৰ পৰা মই 5 পিচ কৰি লৈছোঁ, আপোনালোকে 3 পিচো কৰি ল'ব পাৰে। আৰু এইটো কাটিবলৈ একেবাৰে সহজ, একেবাৰে কোমল হয়, খালি নাইফখনত অকণমান ধাৰ থকা হ'ব লাগে। যদি নাইফখনত ধাৰ কম থাকে তেতিয়াহ'লে এডাল সূতা লৈ ল'ব, সূতাডাল দিও আপোনাৰ ধুনীয়াকৈ মানে কাটা যাব। কিন্তু নাইফখন যদি ধাৰ নাথাকা হয় তেতিয়াহ'লে মানে এইটো সমান চাইজত নাকাটিবও পাৰে, সেইকাৰণে। আৰু এয়া চাওক মোৰ গোটেই পিঠাখিনি কাটি হৈ গ'ল, চেম প্ৰচেছত মই গোটেই পিঠাখিনি কাটি ল'লোঁ। মই পিঠাৰ এটা পিচ দেখাই দিছোঁ আপোনালোকক, কিমান কোমল হৈছে এইটো চাওকচোন, দেখিলে গম পায় নহয়নে বাৰু। আৰু এয়া চাওক মোৰ পিঠাখিনি কাটি হৈ গ'ল। এতিয়া এনেকৈও পেলাইও আপুনি খাব পাৰে, এনেকৈ আপুনি টিফিনতো দি দিব পাৰে বা এনেকৈ কাটি পেলাই আপুনি ফ্ৰিজত থৈও দিব পাৰে, এয়াৰ টাইট কণ্টেইনাৰ বন্ধ কৰি। কিন্তু মই আজি কৈছোঁ মই এইটো অকণমান তড়কা লগাম। তড়কা লগাবৰ কাৰণে মই 1 চামুচ সৰিয়হৰ তেল গৰম কৰি লৈছোঁ, 1 চামুচেই লৈছোঁ, 1 চামুচতকৈ বেছি ল'ব নালাগে। আৰু তেলখিনি গৰম হৈ যোৱাৰ পিছত মই ইয়াত আধা চামুচ সৰিয়হ এড কৰি দিছোঁ। আৰু তেলখিনি যেতিয়া এড কৰিব নহয়, ভালদৰে গোটেই যদি আপুনি পেন ব্যৱহাৰ কৰিছে বা কেৰাহী ব্যৱহাৰ কৰিছে, যিয়ে ব্যৱহাৰ নকৰক গোটেই কেৰাহীটোত মিলাই দিব। আৰু আধা চামুচ সৰিয়হ এড কৰি দিছোঁ আৰু আধা চামুচ মই তিল এড কৰিছোঁ। তিলটো আপোনালোকে স্কিপো কৰিব পাৰে, কিন্তু সৰিয়হটো এড জৰুৰ কৰিব। আৰু অকণমান কালাৰটো আহিবৰ কাৰণে মই ইয়াত আৰু জলকীয়া গুড়িও এড কৰি দিছোঁ, আধা চামুচমান হ'ব। আৰু যদি আপোনাৰ ওচৰত আছে তেতিয়াহ'লে আপুনি ইয়াত নৰসিংহ পাত কেইটামানো এড কৰি দিব পাৰে, তেতিয়াও ভাল লাগে। মোৰ ওচৰত নাছিলে কাৰণে মই এড কৰা নাই। আৰু এতিয়া মই এইখিনি মিলাই দিম গোটেই কেৰাহীটোতে, মিলাই লৈ পেলাই মই এটা এটাকৈ যোনটো গিলাচ পিঠা বনাই থৈছোঁ নহয়, তাৰ পিচ এটা এটাকৈ ইয়াত মই এড কৰি দিম। আৰু এড কৰি পেলাই এইটো মিলাই দিম, জাষ্ট দুইটা চাইডে অকণমান তেল আৰু সৰিয়হ আৰু তিলখিনিৰ লগত মিলি যোৱাকৈ মিলাই ল'ম। আমি এই পিঠাটো সিজাব নালাগে, ফ্ৰাইও কৰিব নালাগে, খালি মিলাইহে দিব লাগে তড়কাৰ লগত। যেতিয়া খাবলৈ মুখত তিল আৰু সৰিয়হটো আহে নহয়, তেতিয়া খাই ভাল লাগে আৰু টেষ্টটো। তাৰ কাৰণে এইটো প্ৰচেছটো আপোনালোকে স্কিপো কৰিব পাৰে। আৰু এয়া চাওক মোৰ পিঠাখিনি হৈ গ'ল, এতিয়া মই এইখিনি ছাৰ্ভ কৰি ল'ম এখন প্লেটত। আপোনালোকক আজিৰ মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে।